নমস্কাৰ বন্ধুসকল, মই প্ৰীতম ফুকন, সকলোকে স্বাগতম জনাইছোঁ এটি নতুন ভিডিঅ'লৈ। আজি আমি এই ভিডিঅ'টোত কথা পাতিম লোন ছেটেলমেণ্টৰ বিষয়ে। প্ৰায় সংখ্যক মানুহে লোন ছেটেলমেণ্টৰ প্ৰচেছ আৰু তাৰ বিষয়ে হোৱা লোকচানৰ বিষয়ে নাজানে আৰু তেওঁলোকে লোনটো ছেটেলমেণ্টৰ কাৰণে ৰাজি হৈ যায়। আজি মই এই ভিডিঅ'টোত মই আপোনালোকক বুজাবলৈ চেষ্টা কৰিম কেনেকৈ কিছুমান স্কেমাৰ থাকে ন অনলাইন, আজিকালি সেই স্কেমাৰখিনিয়ে লোন ছেটেলমেণ্টৰ নামত মানুহৰ পৰা লাখ লাখ টকা তেওঁলোকে সৰকাই আছে। বলক তেতিয়াহ'লে দেৰি কৰাৰ আগতে ভিডিঅ'টোলৈ আগবাঢ়ক, কাৰণ কেলে বহুতে এই বিষয়ে নাজানে আৰু বহু কোটি কোটি টকা নিজৰ কষ্টৰ বহুত লাখ টকা হাজাৰ টকা আজিৰ দিনত মানুহে পানী কৰি আছে। গতিকে ভিডিঅ'টো লাইক কৰিব আৰু চেনেলত নতুন যদি ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'ব। বন্ধুসকল, আপোনালোকে যদি লোন ছেটেলমেণ্টৰ বিষয়ে নাজানে অজ্ঞাত, তেনেহ'লে লোন ছেটেলমেণ্টৰ বিষয়ে জনাৰ আগতে আমি এইটো জানি ল'ব লাগিব লোন ছেটেলমেণ্ট আচলতে হয় কি। বেছিকেলি লোন ছেটেলমেণ্ট তেতিয়া কৰা হয় যেতিয়া নেকি বৰুৱাজনে যিজনে লোন লয় তেওঁ কিছুমান জেনুইন প্ৰব্লেমৰ কাৰণে নিজৰ যিটো EMI বা যিমানখিনি পইচা দিব লাগে সেইখিনি ৰেডি কৰিব নোৱাৰে আৰু যাৰ বাবে লেণ্ডাৰ মানে যিজনে লোনটো দিয়ে তেওঁ ফুল এমাউণ্টটোৰ সলনি লেজাৰ এমাউণ্ট মানে অলপ কম সংখ্যক কিবা এটা এমাউণ্ট ল'বলৈও ৰাজি হৈ যায়। আৰু এনেকুৱা সময়ত বেংকে লোন ছেটেলমেণ্টৰ কাৰণে এগ্ৰি কৰিব পাৰে আৰু নকৰিব পাৰে, আৰু এইটো নিৰ্ভৰ কৰে পৰিস্থিতিৰ ওপৰত। কিন্তু বহুতো ক্ষেত্ৰত কেতিয়াবা এনেকুৱা সমস্যাৰ সৃষ্টি হৈ যায় যিটো সমস্যাৰ কাৰণে আমি লোনৰ EMI মাৰিবলৈ সক্ষম নহওঁ আৰু সেইখিনি সময়ত যেতিয়া আমি লোনটো ঘূৰাব নোৱাৰোঁ তেতিয়া আমাক লোন ছেটেলমেণ্টৰ প্ৰয়োজন বহুত বেছিকৈ হয়, য'ত নেকি আপোনালোকে বহুত ভাবি চিন্তিহে ষ্টেপ লোৱাটো জৰুৰী। যদি আপুনিও আপোনাৰ লোনটো ছেটেলমেণ্ট কৰাব বিচাৰিছে তেনেহ'লে কিছুমান কথা আমি জনাটো বহুত বেছি প্ৰয়োজনীয়, নহ'লে আমি কেতিয়াবা বহুত ডাঙৰ বিপদত পৰিব পাৰোঁ। চাৰিটা পইণ্ট ইয়াত আমি আটাইতকৈ বেছিকৈ গুৰুত্ব দিব লাগিব। ইয়াৰ যিটো এক নম্বৰ পইণ্ট সেইটো হৈ গ'ল ইউ ব্ৰেক ইয়'ৰ লেণ্ডাৰ্ছ ট্ৰাষ্ট, মানে আপুনি য'ৰ পৰা লোন লৈছে তেওঁৰ ওপৰত আপুনি ট্ৰাষ্ট যিটো আপোনাৰ বনাইছিলে সেইটো কমপ্লিটলি ডিষ্ট্ৰয় হৈ গৈছে। দুই নম্বৰতে হৈ গ'ল ইউ এণ্ড আপ উইথ এ বেড ক্ৰেডিট স্ক'ৰ। তিনি নম্বৰতে হৈ গ'ল লিমিটেড চান্স অফ লোন এপ্ৰুভেল ইন ফিউচাৰ। চাৰি নম্বৰতে হৈ গ'ল যদি আপোনাৰ লোনটো ভৱিষ্যতেও একচেপ্ট হৈও যায়, এপ্ৰুভ হৈও যায় লোন ছেটেলমেণ্ট কৰাৰ পাছত, তেনেহ'লে বহুত বেছি হাই ৰেট অফ ইণ্টাৰেষ্টৰ দ্বাৰাহে আপুনি এটা লোন পাবলৈ সক্ষম হ'ব। এতিয়া গোটেই চাৰিটা পইণ্ট আপোনালোকক অলপমান বুজাই দিছোঁ। এক নম্বৰতে হৈ গ'ল যেতিয়া আমি লোন লওঁ তেতিয়া আমি কিছুমান বিশেষ এগ্ৰিমেণ্টত আমাৰ ছাইন কৰোঁ যিটো নেকি আপোনাৰ আৰু আপোনাৰ লেণ্ডাৰজনৰ মাজত এটা চুক্তি হয়। আৰু যেতিয়া আমি যিকোনো এটা বিভিন্ন ধৰণৰ সমস্যাত পৰি পেলাই আমাৰ EMIখিনি সময়মতে দিব নোৱাৰোঁ আৰু আমি লোন ছেটেলমেণ্টৰ দিশে আগবাঢ়োঁ তেতিয়া এটা কথা আমি স্পষ্টকৈ বুজি ল'ব লাগিব, সেইটো হৈ গ'ল বেংকৰ ওপৰত আমাৰ যিটো ট্ৰাষ্ট আছিলে, বেংকৰ ওপৰত আমাৰ যিটো বিশ্বাস আছিলে সেই বিশ্বাসটো আমি ইতিমধ্যে ভাঙিবলৈ গৈ আছোঁ, যাৰ পৰিপ্ৰেক্ষিতত আমি ভৱিষ্যতে কেতিয়াও লোন পোৱা সম্ভাৱনা নাথাকে বা বহুত বেছি পৰিমাণে কমি যায়। দুই নম্বৰতে হৈ গ'ল কি, আমি বহুতে জানো আজিৰ দিনত লোন ল'বলৈ কিবা কৰিবলৈ হ'লে আমাৰ এটা ক্ৰেডিট স্ক'ৰ থাকে, চিভিল স্ক'ৰ বুলি আমি যিটো কওঁ, সেই ক্ৰেডিট স্ক'ৰটো যদি আমাৰ ভাল তেনেহ'লে আমাৰ বেংকৰ লগত ৰিলেশ্যন ভাল, আৰু যদি আমাৰ লোন ছেটেলমেণ্ট কৰিবলৈ আগবাঢ়োঁ তেনেহ'লে আমাৰ যিটো ক্ৰেডিট স্ক'ৰ থাকে সেইটো বহু পৰিমাণে ডাউন হৈ যায়। ইয়াৰ মিনিংটো হৈ গ'ল প্ৰত্যেকটো বেংকৰ লগত, প্ৰত্যেকটো লেনদেন কৰা সংস্থাৰ লগত আমাৰ ৰিলেশ্যনশ্বিপটো বেয়ালৈ গুচি যায়। তিনি নম্বৰটো হৈ গ'ল যেতিয়া আপুনি ইন ফিউচাৰ যদি কিবা এটা বহুত বেছি সমস্যাত পৰি যায়, মেডিকেল ইমাৰ্জেঞ্চি বা আপোনাক অত্যাধিক বেছি পৰিমাণে সোনকালে পইচা লাগে তেনেহ'লে আপুনি যেতিয়া বেংকলৈ যাব, বেংকে সদায় আপোনাৰ ক্ৰেডিট স্ক'ৰ চেক কৰে, ক্ৰেডিট হিষ্ট্ৰী চেক কৰে, আপুনি আগত ক'ৰ পৰা লোন লৈছিলে, কি কৰিছিলে, আৰু যেতিয়া তেওঁলোকে দেখে আপোনাৰ ছেটেলমেণ্ট হৈ থকা এটা লোন আছে তেনেহ'লে তেওঁ আপোনাক কেতিয়াও লোন দিবলৈ সাজু হৈ নাযায়, কাৰণ কিয়নো আপুনি সময়মতে লোন ঘূৰাব নোৱাৰে আৰু আপুনি আকৌ ছেটেলমেণ্ট কৰিবলৈ আগবাঢ়িব। সেইবাবে আমি যেতিয়া লোন ছেটেলমেণ্টৰ পাছত কেতিয়াবা পৰিস্থিতিত পৰি লোনৰ কাৰণে এপ্লাই কৰোঁ বেংকে আমাক মাত্ৰ মানা কৰিব পাৰে। চাৰি নম্বৰ পইণ্টটোত মই আপোনালোকক নিজৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা এটা কথা শ্বেয়াৰ কৰিব বিচাৰিম। মানি ল'লোঁ কিবা কাৰণত আপোনাৰ লোনটো এপ্ৰুভ হৈ গ'ল, লোন ছেটেলমেণ্ট কৰিলে, লোন ছেটেলমেণ্ট কৰাৰ পিছতো আকৌ লোনৰ প্ৰয়োজন হৈ গ'ল, আপুনি যিকোনো বেংকৰ পৰা এটা লোন লৈ ল'লে, কিবা কাৰণত আপোনাৰ বেয়া ক্ৰেডিট স্ক'ৰ থকাৰ পাছতো যদি লোনটো হৈ যায় তেনেহ'লে ইয়াত সাংঘাতিক বেছি লোকচান আপোনাৰ হ'ব, কিয়নো আপোনাৰ যিটো ৰেট অফ ইণ্টাৰেষ্ট হ'ব সেইটো বহুত বেছি পৰিমাণে হাই লেভেলৰ হ'ব, কাৰণ আপুনি আগত লোন ছেটেলমেণ্ট কৰা আছে, গতিকে এইবাৰ আপোনাক বহুত বেছি হাই ৰেট অফ ইণ্টাৰেষ্টতহে তেওঁলোকে লোন দিব। এইবিলাক কথা যদি আপোনালোকে আৰু বেছি জানিব বিচাৰে, লোন ছেটেলমেণ্টৰ ওপৰত পঢ়িব বিচাৰে, জানিব বিচাৰে, তেনেহ'লে ডেছক্ৰিপশ্যনত এটা লিংক পাই যাব, তাত ক্লিক কৰি আপুনি এ টু জেড ডিটেইল জানিব পাৰিব লোনৰ বিষয়ে, লোন ছেটেলমেণ্টৰ বিষয়ে, ক্ৰেডিট স্ক'ৰৰ বিষয়ে আৰু বহুতো কথা যিখিনি অকল লোনৰ ওপৰত নিৰ্ভৰ কৰে। এইখিনিতে লোন ছেটেলমেণ্টৰ ফ্ৰডৰ বিষয়ে শুনিছেনে, যিয়ে নেকি লাখ লাখ কোটি কোটি টকা আপোনাৰ বেংকৰ একাউণ্টৰ পৰা লৈ গুচি যাব পাৰে। আজি কিছুদিনৰ আগতে মোৰ লগত এটা ঘটনা হৈ গৈছে, দুসপ্তাহৰ আগৰ কথা, মোলৈ এটা কল আহিলে কিবা ডেভিড ছেটেলমেণ্ট এজেঞ্চি নামত, ক'লে যদিহে আপুনি কিবা এটা লোনৰ EMI দিয়াত অলপমান প্ৰব্লেম হৈ গৈছে, লোনৰ EMI দিওঁতে অলপমান সমস্যাত পৰিছে, দিব পৰা নাই, তেনেহ'লে মই আপোনাৰ পূৰাপুৰি হেল্প কৰিব পাৰোঁ। মই সুধিলোঁ কেনেকৈ আপুনি মোক হেল্প কৰিব,
যিজনে মোক কল কৰিছিলে তেওঁ মোক ক'লে যদি মই মোৰ EMI টো একেৰাহে দুমাহমানলৈকে যদি বেংকৰ একাউণ্টত নিদি তেখেতৰ এটা নিৰ্দিষ্ট স্পেচিয়েল একাউণ্টত জমা দিওঁ তেনেহ'লে সেই একাউণ্টত জমা দিয়াৰ কাৰণে তেওঁলোকে তেওঁলোকৰ এজেঞ্চিৰ এক্সপাৰ্টাইজৰ পৰা আনবিলিভেবল ৰেটত কমটি ৰেটত ফটাফট বেংকৰ লগত লোন ছেটেলমেণ্টটো কৰাই দিব আৰু আটাইতকৈ আচৰিত মই তেতিয়া হ'লোঁ যেতিয়া নেকি মই একো নোকোৱাকৈ এগ্ৰী নকৰাকৈ তেওঁলোকে আগৰ প্ৰচেছখিনিৰ বিষয়ে ফটাফট কৈ যাব বিচাৰিলে যিকেইটা কথা ক'লে সেই কথাখিনি মই আপোনালোককো শ্বেয়াৰ কৰি দিছোঁ যাতে আপোনালোকৰ সুবিধা হয় ইন ফিউচাৰ যাতে কেতিয়া আপোনালোকে ফচিব লগা নহয় প্ৰথমতে তেওঁ কৈছিলে মই মোৰ যিটো EMI সেইটো বেংকত কেতিয়াও যাতে 2 মাহলৈকে নিদিয়াকৈ থাকোঁ য'ত নেকি আপুনি আমাক 2 মাহৰ যিমান এমাউণ্ট হয় তাৰ আধা এমাউণ্ট আমাক আপুনি একাউণ্টত পে' কৰিব পাৰে আৰু যেতিয়া পইচা নিদিয়াৰ বাবে বেংকৰ পৰা লোন ছেটেলমেণ্টৰ কাৰণে মোলৈ ফোন আহিব তেতিয়া তেওঁলোকে ফটাফট অতি কমটি এমাউণ্টত লোন ছেটেলমেণ্ট মোক কৰাই দিব মানে মই যিমানখিনি পইচা বেংকৰ পৰা লৈছিলোঁ সিমানখিনি পইচা মই বেংকক কেতিয়াও উভতাব নালাগে তেনেকুৱা এটা এগ্ৰিমেণ্ট তেওঁলোকে মোক কৰাই দিব আৰু এনেকুৱা কথাবোৰ শুনি এনেকুৱা নালাগেনে কোনোবা ফ্ৰডে ফোন কৰিছে আৰু মইতো গেৰাণ্টিত ক'ব পাৰিম যে পুৰা ফুৰি ফ্ৰড এটা কেছ ইয়াত চলি আছে আৰু যদি মই এই অফাৰটো একচেপ্ট কৰি লওঁ তেনেহ'লে মোৰ জীৱনৰ সমস্যা এতিয়াৰ পৰা ষ্টাৰ্ট হৈ যায় যিটো নেকি আপোনালোকৰ লাইফৰ লগতো হ'ব পাৰে ইয়াৰ কাৰণখিনি মই আপোনালোকক চমুকৈ বুজাই দিছোঁ প্ৰথম কথা হৈ গ'ল তেওঁলোকে মোক মোৰ EMI টো পে' কৰিবলৈ মানা কৰিছে য'ত নেকি মোৰ সম্পূৰ্ণ লোকচান হ'ব পাৰে কাৰণ কিয়নো মোৰ ক্ৰেডিট স্ক'ৰটো আটাইতকৈ বেছি ডাউন হৈ যাব পাৰে সিহঁতে 2 মাহ যেতিয়া কোনোবা এজন ব্যক্তিয়ে একেৰাহে লোন নিদিয়াকৈ থাকে তেতিয়া বেংকে এইটো ভাবে সেই ব্যক্তিজনে হয়তো একেলগে গোটেইখিনি EMI একাউণ্টত জমা দিব প্ৰকৃতাৰ্থত যিটো কৰাটো আৰু বেছি অত্যাধিক বেছি মুস্কিল আৰু কঠিন হৈ পৰে আৰু একেবাৰে শেষৰ পইণ্টটো হৈ গ'ল এই কোম্পানীটোৱে মোক 2 মাহ বেংকত লোনৰ EMI দিবলৈ মানা কৰাৰ উপৰঞ্চি তেওঁলোকে তেওঁলোকৰ একাউণ্টত লোনৰ EMI দিবলৈ কৈ আছিলে যিটোত নেকি এইটো কনফাৰ্মেশ্যন হোৱা নাছিলে আচলতে লোনৰ ছেটেলমেণ্ট হ'ব নে নহ'ব মিনিংটো হৈ গ'ল কমপ্লিটলি 2 মাহ আপুনি টেনশ্যনত থাকক এনজাইটিত ভোগক আৰু আপুনি ফুল অফ কনফিউজনত থাকিব লগা হওক ইয়াৰ অৰ্থটো হৈ গ'ল যি 2টা মাহ আপুনি এইটো সপোন দেখি আছিলে আপুনি গোটেইখিনি পইচা বেংকক উভতাব নালাগে আপোনাৰ লোন ছেটেলমেণ্ট হৈ যাব সেইখিনি সময়ত বেংকে আপোনাৰ EMI ডিলে হোৱাৰ কাৰণে EMI নোপোৱাৰ কাৰণে সেই ৰিপৰ্টটো পে'মেণ্ট ডিলে যিটো ৰিপৰ্ট সেই ৰিপৰ্টটো আপোনাৰ ক্ৰেডিট স্ক'ৰক পঠিয়াই আছিলে গতিকে বন্ধুসকল যদি আপোনালোকে লোন ছেটেলমেণ্ট কৰাব বিচাৰিছে তেনেহ'লে কোনো থাৰ্ড পাৰ্টিৰ জৰিয়তে লোন ছেটেলমেণ্ট কৰোৱাৰ আগতে 100 বাৰ চিন্তা কৰক কাৰণ এই থাৰ্ড পাৰ্টিৰ ডেবিট ছেটেলমেণ্ট এজেঞ্চিখিনিয়ে সদায় আপোনাক তেওঁলোকৰ কথাত ফচাবলৈ চেষ্টা কৰে মিছা মিছা আপোনাক প্ৰতিশ্ৰুতি প্ৰদান কৰিব আৰু আপোনাৰ টকা লৈ নাইকিয়া হৈ যাব আপোনাৰ লোন ছেটেলমেণ্টৰ কথাটো বহুত দূৰৰে কথা আপোনাৰ হাতত যিখিনি বাচি আছিল টকা সেইখিনিও তাৰ মাজত দবা খাই নাইকিয়া হৈ যাব সেইবাবে কওঁ কোনো থাৰ্ড পাৰ্টিক বিশ্বাস কৰাৰ আগতে আপুনি 100 বাৰ চিন্তা কৰক আৰু ভালকৈ কথাখিনি ভাবক আৰু যদি তাৰ পাছতো আপুনি লোন ছেটেলমেণ্ট কৰোৱাব বিচাৰিছে তেনেহ'লে ডাইৰেক্টলি বেংকত যাওক বেংকত গৈ আপুনি কথা পাতক আপুনি কেনেকৈ আপোনাৰ লোনটো ছেটেলমেণ্ট কৰিব পাৰিব সদায় এইখিনি কথাত মন দিব RBI কৈ গৈছে আপোনাৰ লোনৰ ছেটেলমেণ্ট একমাত্ৰ বেংকে নিজে কৰিব পাৰে ট্ৰাই কৰক দীৰ্ঘ সময়ৰ বাবে আপোনাৰ EMIবোৰ দিবৰ বাবে ট্ৰাই কৰক বেংকৰ লগত ডাইৰেক্টলি কথা পাতিবৰ বাবে আৰু বেংকৰ লগত কথা পাতি আপোনাৰ সমস্যা আপুনি সমাধান উলিয়াব পাৰে কেতিয়াও কোনো স্কেমত নফচিব সদায় নিজকে আপগ্ৰেড কৰক আৰু এই বিষয়ে আপুনি সদায় জ্ঞাত থাকক আৰু লোন ছেটেলমেণ্টৰ বিষয়ে আগবঢ়াৰ আগতে এই কথাখিনি অলপ ধ্যান ৰাখক যিখিনি কথা মই আপোনালোকক অলপ আগতে কৈ এইটো হৈছিলে আজি ইনফৰ্মেশ্যন লোন ছেটেলমেণ্টৰ বিষয়ে যিসকলে লোন লৈ পেলাই দিবলৈ অলপমান সমস্যাৰ সৃষ্টি হৈ যায় তেওঁলোকে বিচাৰে লোনৰ ছেটেলমেণ্ট হৈ যাওক গোটেই পইচাখিনি নিদিয়াকৈ অলপমান কম পে'মেণ্টত যাতে তেওঁলোকৰ লোনটো কমপ্লিট হৈ যাওক কিন্তু তাৰ যিখিনি উপকাৰ অপকাৰ গোটেইখিনি মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে থুলমূলকৈ বুজাবলৈ চেষ্টা কৰিলোঁ ডেছক্ৰিপশ্যনত এটা লিংক পাই যাব তাত আৰু বেছি ভালকৈ জানিব পাৰিব যদি আপোনালোকে ইচ্ছা কৰে লোন ছেটেলমেণ্টৰ বিষয়ে জানিবৰ বাবে তেনেহ'লে আপোনালোকে ডেছক্ৰিপশ্যনত দিয়া লিংকটোত গৈ ক্লিক কৰি চাব পাৰে লগ পাম এটা নতুন ভিডিঅ' সৈতে তেতিয়ালৈকে চাই থাকিব লাৰ্ণিং উইথ প্ৰীতম